প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই দুপৰীয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। বিশিষ্ট সাহিত্যিক প্ৰয়াত তেজাল তেৰণ সোঁৱৰণি ক্ৰিকেট প্ৰতিযোগিতাৰ চূড়ান্ত বিজয়ী ৰাইনো ক্লাব। পশ্চিম কাৰ্বি আংলং জিলাৰ অন্তৰ্গত বৃহত্তৰ টুম্প্ৰেং অঞ্চলৰ বালিগাঁও নিবাসী তথা বিশিষ্ট সাহিত্যিক প্ৰয়াত তেজাল তেৰণ সোঁৱৰণিৰ প্ৰাইজ মানিৰ উড ট্ৰফিৰ ক্ৰিকেট প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন টুম্প্ৰেং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত সফল সামৰণি পৰিছে। পশ্চিম কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ অন্তৰ্গত টুম্প্ৰেং ক্ৰীড়া সন্থাৰ উদ্যোগত আৰু প্ৰায় তেৰণ পৰিয়ালৰ স্পনচৰত যোৱা 2 ফেব্ৰুৱাৰী 2022 পৰা অনুষ্ঠিত হৈ থকা প্ৰায় তেজাল তেৰণ সোঁৱৰণি প্ৰাইজ মানি উড ট্ৰফি ক্ৰিকেট প্ৰতিযোগিতা টুম্প্ৰেং ক্ৰীড়া সন্থাৰ অন্তৰ্গত থকা 9টা ক্ৰিকেট খেলুৱৈ দলে অংশগ্ৰহণ কৰে। আজি অনুষ্ঠিত হোৱা চূড়ান্ত খেলখন প্ৰতিদ্বন্দ্বিতা কৰে ৰাইনো ক্লাব বনাম ছানলাইট ক্লাব। টছত জিকি প্ৰথমে বেটিং কৰি ছানলাইট ক্লাবে 12 অভাৰত 8 উইকেট হেৰুৱাই 80 ৰাণ সংগ্ৰহ কৰে। এইফালে ৰাইনো ক্লাবে 12 অভাৰত 8টা উইকেট হেৰুৱাই 83 ৰাণ সংগ্ৰহ কৰে। 2 উইকেটতে ৰাইনো ক্লাবে বিজয়ী হয়। এই চূড়ান্ত খেলখনত ৰাইনো ক্লাবৰ খেলুৱৈ সাজিদ ৰাইজুঙে মেন অৱ দ্য মেচ আৰু ছানলাইট ক্লাবৰ খেলুৱৈ দেৱাশীষ জিডুঙে মেন অৱ দ্য ছিৰিজ খিতাপ লাভ কৰে। চূড়ান্ত খেলৰ শেষত বঁটা বিতৰণী সভা এখনি অনুষ্ঠিত কৰা হয়। সভাত সভাপতিত্ব কৰে টুম্প্ৰেং ক্ৰীড়া সন্থাৰ সভাপতি মৃদুল তেৰণে, ক্ৰীড়া সন্থাৰ সাধাৰণ সম্পাদক জয়ন্ত হুকায়ে, আতধৰা সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে বিথুং ৰেংধামৰ সমষ্টিৰ গাঁৱৰ উন্নয়ন সমিতিৰ অধ্যক্ষ ৰামচান ৰংপি, বিশিষ্ট অতিথি হিচাপে টুম্প্ৰেং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ লংচিং কিমুং, চৰকাৰী গাঁওবুঢ়া গিৰিধন তেৰণ, প্ৰাক্তন ফুটবল খেলুৱৈ ফণীধৰ বৰদলৈ, প্ৰাক্তন জিলা ফুটবল খেলুৱৈ অৰুণ হোজাই আৰু প্ৰয়াত তেজাল তেৰণৰ জ্যেষ্ঠ পুত্ৰ ৰঞ্জিত তেৰণ, মাজু পুত্ৰ বীৰেণ তেৰণৰ প্ৰমুখ্যে জীয়ৰী বোৱাৰী নীতি নাতি নাতিনীৰ উপৰিও সভাত বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। সভাত চেম্পিয়নশ্বিপ দলক নগদ 5,000 টকা ট্ৰফি বিতৰণ কৰে প্ৰয়াত তেৰণ জ্যেষ্ঠ পুত্ৰ ৰঞ্জিত তেৰণে। ৰাণাৰ্ছআপ দলক নগদ 3,000 টকাও ট্ৰফি বিতৰণ কৰে মুখ্য অতিথি অধ্যক্ষ ৰামচন্দ ৰংপি আৰু মেন অৱ দ্য মেচ কাপ ক্ৰমে গিৰিধৰ তেৰণে আৰু সম্ভকান্ত হাছনুৱে। চূড়ান্ত খেলৰ প্ৰাক মুহূৰ্তৰ পৰাই তেজাল তেৰণে প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰে আৰু অধ্যক্ষ লংচিং টিমুঙে ইয়াৰ লগে লগে মৃতকৰ বিদেশী আত্মা সদগতিৰ অৰ্থে ভগৱানৰ ওচৰত 1 মিনিট সময় মৌন প্ৰাৰ্থনা কৰে। টুম্প্ৰেঙৰ পৰা নাৰায়ণ বৰুৱাৰ ৰিপৰ্ট। পশ্চিম কাৰ্বি আংলঙৰ নিবাসী টুম্প্ৰেং গাঁৱৰ প্ৰয়াতো আমাৰ কবি সাহিত্যিক কবি বুলি ক'ব পাৰি, সাংস্কৃতিক প্ৰেমী আছিলে, ক্ৰীড়াপ্ৰেমী আৰু সামাজিক কামতো জড়িত আছিলে। সৰুৰ পৰা তেওঁবিলাক দেখি আহিছোঁ, ভাইটিবিলাক সৰু সৰু আছিল, মই জ্যেষ্ঠ আছিলোঁ, মই জানো দেউতাই বহুতখিনি লিখা পাণ্ডুলিপিও আছে, এইখিনি পাণ্ডুলি হিচাপত আছে, এইখিনি প্ৰকাশ কৰা হোৱা নাই, এইখিনি আছে। সেইকাৰণে মই যুৱক অনুৰোধ কৰিছোঁ যে যিসকল ল'ৰা ছোৱালী লাভ আছে তেওঁলোকৰ মানে লিখিখিনি এটা বেটুপাত নাই প্ৰকাশ কৰিব নাই। এইখিনিতে মানে আজি এটা খেল ক্ৰীড়া ক্ৰিকেট নক আউট চেম্পিয়নশ্বিপ 2020-22 আজি এই খেলখনত পতাৰ উদ্দেশ্য হৈছে দেউতাৰ স্মৃতিত ইয়াত অজৰম হৈ থাকক বুলি আমি আমাৰ ভাই ভণ্টিহঁত মিলি কিনি আমি এই খেলখন অনুষ্ঠিত কৰাওঁ আৰু ইয়াত আমাৰ টুম্প্ৰেং জিলা ক্ৰীড়া সন্থাৰ অৱদান তেওঁলোকক
গোলাঘাটত এইখিনি আজি সক্ষম হ'ল খেলখন, আৰু আজি খেলখনটো দুটা ক্লাবৰ মাজত প্ৰতিদ্বন্দ্বিতা হৈছিলে। তাৰ মাজত ছানৰাইজ ক্লাবে বিজয়ী, ৰাইনো ক্লাবে বিজয়ী হৈছে। এইখিনিয়ে স্থাপন কৰিলোঁ মই বক্তব্য।